ফিচ ষ্টু বনাম। আলুটো আৰু বিলাহীটো বইল কৰি লৈছোঁ। প্ৰথমে পিটিকা কৰি লৈছোঁ। এপিনে আছে লাই শাক, কুটি থৈছোঁ অলপ হাতেৰেই। আৰু পাত কোমলীয়া বন্ধাকবি আনিছিলোঁ, ভালকৈ এটা এটাকৈ ওলাই লৈছোঁ, ভালকৈ ধুই লৈছোঁ। এইখিনি দি দিম আমি, চাই থাকক প্ৰচেছটো। বইল কৰা আলুখিনিতে কুটি থোৱা লাই শাকখিনি দি দিম। বন্ধাকবিখিনিও দি দিম, পাতখিনি। অ'কে অ'কে অ'কে, এইটো কুটিব নালাগে আৰু, সৰু বন্ধাকবি আছিলে, এনেকৈয়ে দি দিম। এইখিনি দি দিলোঁ, দি দিছোঁ ভালকৈ। হ'ব হ'ব, একো নাই, আঁতি যাব। তাৰপিছত আইটেম আছে, দিবলগীয়া বেছি নাই আৰু। তাৰপিছত আমি হেৰি দিম, কি বুলি কয় এইটো, নহৰু আৰু জলকীয়াৰ পেষ্ট অকল, চৰি, নহৰু নহয়, আদা, জিঞ্জাৰ আৰু জলকীয়া, এইটো দি দিম আৰু গোটেইখিনি উতলোৱাৰ পিছত। এইটো উতলি থাকোঁতে আমি এটা টুইষ্ট দিব লাগিব, সেইটো হ'ল হিদল। এই হিদলটো, হিদল বুলি কয়, ফাৰ্মেণ্টেড ফিছ আৰু, পাই যাব আপুনি দোকানত। এইটো পুৰি ল'ম অলপ, পুৰি পেলাই ইয়াতে দি দিম, উইণ্টাৰ ভাল লাগিব। এতিয়া এইটো পুৰা হৈ গ'ল, এইটো মিক্স কৰি দিম আৰু। ধোঁৱা ধোঁৱা হৈ গেয়া, হ'ব গোপায়, ঔ ইয়ে কালাৰটো ওলাই গৈছে, দেখিছে, ৰঙা ৰঙা টাইপ। হ'ব হ'ব, বঢ়িয়া হ'ব, হৈ যাব। আমি বিলাহীটো দি দিম, পিটিকা কৰি থৈছিলোঁ যে, আলুৰ লগতে বইল কৰি দিছিলোঁ, উইয়ে উইয়ে টাইপ হৈ গ'ল। তাৰপিছত আমি বিলাহীটো দিয়াৰ পিছত আদা আৰু জলকীয়া পেষ্টটো দি দিলোঁ। মই আলুটো বইল কৰোঁতে নিমখ দিছিলোঁ, সেইকাৰণে যথেষ্ট নিমখ, ভাল নিমখ হৈছে। আপোনালোকে টেষ্ট কৰি চাব, যদি নিমখ কম হয় দি দিব পাৰিব। এইটো মিক্স কৰি পেলাই মাছকেইটা দি দিম আৰু। এতিয়া মাছখিনি দি দিলোঁ, মাছৰ পেষ্টকেইটা, এতিয়া উতলাই পেলাই হ'লে অকণমান ঠিক হ'লে হৈ যাব আৰু। এইটো ছাৰ্ভ, ঠাণ্ডাত খাই বহুত বঢ়িয়া লাগিব, খাই টেষ্ট কৰি চাইছোঁ মই, বহুত ভাল হৈছে। আপোনালোকেও খাই চাব ঘৰত বহি আৰু মোক কমেণ্ট কৰিব। থেংক ইউ।